Finally, আমি এটা যাবলৈ ওলাইছো আমাৰ মৰমৰ একদিনৰ ঘৰখন এৰি পেলাই আৰু বেলেগ এটা ঘৰ বুলি কিহৰ কাৰণে কৈছো জানেনে এইটো হল এটা বানপানী আশ্ৰয়গৃহ কালি ৰাতি আহি পেলাই ইয়াতে থাকিলো আৰু এতিয়া ওলাই যাম মাজুলীখনৰ ইপাই আহি পাই অকণ ঘূৰিম দিকুৱে গম পাইছে আমি খাবলৈ যাম বুলি আৰু দেখিছে কুটা চুটা হৈ গ'ল আৰু বেছি দিন নাই হেৰি দি অহা যোৱা কৰিব লগা নহ'ব মই কালি গাটো মালিচ কৰি দিলো গোটেই ৰাতি মোৰ আমাৰ মানে ঘৰ অমুকতে থাকিল ৰাতিপুৱা উঠিয়ে তাৰে দৰ্শন হৈছে আপোনালোকে মোৰ চেনেলটো চাই থাকিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব গুড মৰ্নিং দৰ্শক মণ্ডলী মাজুলীত থাকিলো কালি আৰু খোৱা পা উঠিছো মুখ চুখ ধুলো এতিয়া আৰামছে এতিয়া ব্ৰেকফাষ্ট কৰিব যাম দেখিছে আপোনালোকে কি ধুনীয়া ঘৰ ঠাণ্ডা ঘৰ এ চি লগোৱা নাই যদিও কালি কি বঢ়িয়া কম্বল লৈ শুব লগা হৈছে কমপ্লিট মাটিৰ ঘৰ এয়া দৰ্শক মণ্ডলী আপোনালোকে দেখিছে কি ধুনীয়া পৰিৱেশ গোটেইখন সেউজীয়া হৈ আছে আৰু ইয়াত গৰমটো সেইকাৰণেই কম যিহেতু গোটেইখন সেউজীয়া হৈ আছে মাজুলীৰ ডেকাচাঙৰ ঠিক ওচৰতে এইখন হোমষ্টে আছে উকিভিগা হোমষ্টে আৰু ইয়াৰ ফ্ৰণ্টেদিয়ে গৈছে লুইত নামৰ নদীখন মাজুলীৰ লুইত নদীখন আৰু সেই লুইতৰ কাৰণে ইয়াৰ এম্বিয়েঞ্চটো আৰু বেছি ধুনীয়া হৈ যায় কালি ৰাতি আহি পেলাই ইয়াতে থাকিলোঁ আৰু এতিয়া ওলাই যাম মাজুলীখনৰ ইপাই সিপাই অকণ ঘূৰিম বিশেষ তেনেকুৱা একো জেগাত নাযাওঁ ওপৰে ওপৰে ঘূৰিম মই কালি গাটো মালিচ কৰি দিলোঁ গোটেই ৰাতি মোৰ আমাৰ মানে ঘৰ অমুকতে থাকিল ৰাতিপুৱা উঠিয়ে তাৰে দৰ্শন হৈছে আপোনালোকে দেখিছে জল সম্পদ বিভাগৰ গেষ্ট হাউচ কি ধুনীয়াকে বনাই আছে নেক্সট টাইম আহিলে ইয়াতে থাকিব লাগিব এয়া নতুনকে দলং সংযোগী হাইৱে বনাই আছে আৰু এইটো ৰাস্তাৰে গৈ থাকিলে আমি লখিমপুৰৰ দলঙত সংযোগী দলঙত আমি ওলাবগে পাৰিম আৰু এইটো হল দৰিয়াঘাট এতিয়া দলং বনি গ'ল সেইকাৰণে বেলেগ ৰূপ লৈ ল'লে আৰু আহি আহি পালোঁ বেলেগ টাইপৰ এটা ঘৰ এইটো ঘৰটো সৰ্বানন্দ সোণোৱাল চিফ মিনিষ্টাৰ হৈ থকা দিনতে বনোৱা আৰু বেলেগ এটা ঘৰ বুলি কিহৰ কাৰণে কৈছোঁ জানেনে এইটো হ'ল এটা বানপানী আশ্ৰয়গৃহ বানপানী হ'লে মাজুলীৰ কিছু মানুহ আহি ইয়াতে আশ্ৰয় লয় ঘূৰি ঘূৰি পাই গ'লোহি মাজুলী ঢকুৱাখানা সংযোগী দলংখনৰ ওচৰত দেখিছে ইয়াৰ কাম বনাই আছে কি ডাঙৰ ডাঙৰ মেচিন দি পেলাই কাম বনাই আছে আশা কৰোঁ অতি সোনকালেই দলংখন হ'ব আৰু মাজুলীবাসীৰ এক আশীৰ্বাদস্বৰূপ হৈ পৰিব আৰু একেবাৰে শেষত গ'লোঁ অসমৰ সকলোতকৈ চৰ্চিত দলংখনৰ ওচৰত হয় যোৰহাট মাজুলী সংযোগী দলং এইখন আমাৰ হিমন্ত মামা চিফ মিনিষ্টাৰ হৈ থকা টাইমতেই আধাশিলা কৰিছিলে আৰু দেখিছে কুটা চুটা হৈ গ'ল আৰু বেছি দিন নাই হেৰি দি অহা যোৱা কৰিব লগা নহ'ব যোৰহাট মাজুলী ডাইৰেক্ট আমি দলঙেদি আহিব পাৰিম কিন্তু ফেৰি দি অহা টেষ্টটো বেলেগ আশা ৰাখিছোঁ অসম গভৰ্ণমেণ্টে এই দলংখন হোৱাৰ পিছতো টুৰিষ্টৰ কাৰণে ফেৰি চাৰ্ভিচটো মোকলাই ৰাখে যেন পুৰা জংঘল এখনৰ মাজত আছোঁ আৰু পুৰা চৰাই চিৰিকটি মাত ৰাতিপুৱাৰ পৰা আৰু মানে নেচাৰেল পৰিৱেশ টাউনত এইবিলাক পৰিৱেশ দেখা নাপায় সেইকাৰণে আমি কালি এফালে গুচি আহিলোঁ বিকুৱে গম পাইছে আমি খাবলৈ যাম বুলি সেইকাৰণে আগে ভাগে গৈছে কমপ্লিট বাঁহৰ হয় দৰ্শক মণ্ডলী ফাইনেলি আমি এতিয়া যাবলৈ ওলাইছোঁ আমাৰ মৰমৰ একদিনৰ ঘৰখন এৰি পেলাই মাজুলী আহিলে নেক্সট টাইম আকৌ ইয়ালৈ আহিম আপোনালোকো যদি আহে ইয়াত আহিব পাৰিব বহুত ধুনীয়া সুবিধা হয় Thank you.
এতিয়া যাবলৈ ওলাইছো, মনটো বেয়া লাগি গৈছে, ইয়াত ধুনীয়া পৰিৱেশ। দৰ্শক মণ্ডলী, আমি ওলাইছো ঘৰলৈ যাবলৈ, ঘৰলৈ নহয়, এতিয়া আমি মানে এইটো হোমষ্টেৰ পৰা ওলাইছো, এতিয়া আমি আকৌ এবাৰ মাজুলীত ঘূৰিম, ঘূৰি পেলাইহে আমি লখিমপুৰৰ ফালে যাম। আৰু বহুত ধুনীয়া পৰিৱেশত আছিলোঁ ৰাতি, সেইকাৰণে ইমান ঠাণ্ডা লাগিছিলে। 4টা বাজিছে এতিয়া, সন্ধিয়া ঘৰ যাবলৈ পাওঁতে 12টামান বাজিবগৈ ঘৰ, সেইকাৰণে আমি জলদি জলদি গৈ পেলাই ঘৰ পাবগৈ লাগিব। নেক্সট ব্লগত আপোনালোকক আকৌ এটা নতুন জেগাত লগ পাম, আপোনালোকে মোৰ চেনেলটো চাই থাকিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিলৈ বিদায়।